হেঁচাই মতালৈ চাই আন এটা সমস্যা গা কৰি নুঠেতো। এইবোৰ মানুহ মানসিক ৰোগেই নেকি? মই একো ধৰিব পৰা নাই। একেটা কথাকে চেপেটা কৰি আছা কিয়? আমাৰ আৰু অন্য কাম নাই নেকি? কোনোবাই কাণ্ডজ্ঞান নোহোৱাকৈ কিছুমান কাম কৰিব আৰু আমি মিছাতে টেনশ্যন ল'ব লাগে। ঠিক আছে বাৰু মা, মই আপোনাক পিছত ফোন কৰিম, এতিয়া ৰাখিছো। মৃতি শুনাচোন তুমি, হেল্ল' অৰ্ধাংগিনী। আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 বজাত।